আসসালামু আলাইকুম নমস্কাৰ মই শাহিদ আপুনি চাই আছে দা ইউনিক অসমীয়া গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিসকলে মাষ্টাৰ ডিগ্ৰীত এডমিশ্যন ল'ম বুলি ভাবি আছে তেওঁলোকে নিশ্চয় গম পাই যায় যে গুৱাহাটী বিশ্ববিদ্যালয়ত এই মাষ্টাৰ ডিগ্ৰী এডমিশ্যন ল'বলৈ হ'লে এখন এন্ট্ৰেন্স টেষ্টত বহিব লাগিব যাক কয় পিজি এন্ট্ৰেন্স টেষ্ট গভৰ্ণমেণ্ট ইউনিভাৰ্চিটি আৰু সেই এন্ট্ৰেন্স টেষ্টৰ কাৰণে আপোনালোকে কেনেকৈ ফৰ্ম ফিল আপ কৰিব মই আজিৰ এইটো ভিডিঅ'ত দেখুৱাম সো আপোনালোকে প্ৰথমতে এইটো ৱেবছাইটত আহিব লাগিব admissions.guportal.in লিংকটো আপোনালোকে ডেসক্ৰিপচন বক্সত পাই যাব তাৰ পৰা ইয়াতে আহিব পাৰে ইয়াতে আহিলে আপোনালোকে চাব লিষ্ট অফ অনলাইন এডমিশ্যন ফৰ্মছ ইয়াতে দেখাব পিজি এডমিশ্যন ফৰ্ম তাতে ক্লিক কৰিব আৰু তাতে ক্লিক কৰাৰ পিছত পিজি এডমিশ্যন ফৰ্মটো ওপেন হ'ব আৰু ইয়াতে কিছু কথা লিখিছে চাওক ফিলিং আপ দিস এডমিশ্যন ফৰ্ম এণ্ড পেমেন্ট অফ ৰেজিষ্ট্ৰেশ্যন ফিজ ডাজন্ট গ্যাৰান্টি এডমিশ্যন ইনটু এ কোৰ্স ইভেন ইফ ইউ হ্যাভ কোৱালিফাইড in the PGET, you must fulfill eligibility criteria if any of the courses that you are applying for. Please visit admission portal this for details. অৰ্থাৎ এন্ট্ৰেন্স টেষ্টত যদি আপুনি পাছো কৰে তথাপিও আপোনাৰ সিটটো কনফাৰ্ম নহয় যেতিয়ালৈকে আপোনাৰ ডকুমেন্টছবিলাক ভেৰিফিকেশ্যন নহব সো এতিয়া ইয়াতে ফৰ্ম ফিল আপ কৰি মই আপোনালোকক দেখুৱাম প্ৰথমতে আছে এপ্লিকেন্টছ নেম এজ ইন ক্লাছ 10 মাৰ্কশিট এপ্লিকেন্টছৰ নাম দিব লাগিব নাম আপোনালোকে দি ল'ব তাৰ পিছত ইয়াতে ফাদাৰ্স নেমটো ফাদাৰ্স নেমৰ ঠাইত আপোনালোকে দি ল'ব তাৰ পিছত আছে মাদাৰ্স নেমটো আপোনালোকে দিব তাৰ পিছত তলত পাব ডেট অফ বাৰ্থ এজ পাৰ 10 সাইড এটা সাইডত ক্যালেন্ডাৰ দেখা পাইছে তাৰ পৰা আপোনালোকে সিলেক্ট কৰিব মই প্ৰথমতে এইটো ইয়াৰটো সিলেক্ট কৰি লম ইয়াৰটো সিলেক্ট কৰাৰ পিছত আপোনালোকে তাতে পাই যাব মান্থ কোনটো মান্থ হয় মান্থটো সিলেক্ট কৰি তাৰপিছত আপোনালোকে ডেটটো সিলেক্ট কৰিব কৰাৰ পিছত তলত অটোমেটিক্যালি নেশনালিটি ইণ্ডিয়ানটো সিলেক্ট হৈয়ে থাকিব তাৰ তলত ডোমিসাইল ষ্টেট আপোনালোকে আসাম যদি হয় আসাম দিব বেলেগ ষ্টেট হ'লে বেলেগ দিব জেন্ডাৰটো দিব আপোনালোকে তাৰপিছত ৰিলিজিয়ন আপোনালোকৰ যেটো হয় হেতু দিব তাৰপিছত ক্যাটাগৰী কোনটো ক্যাটাগৰী পৰে আপোনালোকৰ সেই ক্যাটাগৰীটো আপোনালোকে ইয়াৰ পৰা দিব লাগিব সো মই ইয়াতে ক্যাটাগৰীটো দি লম তাৰ পিছত ওপৰত এটা বক্স ৰৈ গল DHE আসাম ইউনিক আইডি আপোনালোকে ইউনিক আইডিটো বনাব লাগিব সো সেই ইউনিক আইডিটো ইয়াতে আপোনালোকে পুট কৰিব লাগিব মই মোৰ ইউনিক আইডিটো পুট কৰি লৈ আছো ইউনিক আইডিটো দিয়াৰ পিছত আপোনালোকে তলফালে আহিব ইয়াতে দেখক ডু ইউ বিলং টু EWS ক্যাটাগৰী EWS হয় নে নহয় এটো আপোনালোকে সিলেক্ট কৰিব তাৰ পিছত ইয়াতে পাব যে সিলেক্ট PGT সেন্টাৰ আপুনি কোড এই এন্ট্ৰেন্স টেষ্টটো দিব বিচাৰিছে সেন্টাৰটো আপোনালোকে সিলেকশন কৰিব লোকেল গাৰ্জেন নেম ৰিলেশনস লোকেল গাৰ্জেন এবিলাক যদি দিব লগা থাকে তেতিয়ালে দিব নিদিলেও চলিব তাৰ পিছত ইয়াতে হৈছে আদাৰ ক্যাটাগৰী ফৰ্মছ এটো আপোনালোক যদি থাকে দি দিব EC NCC NSS থাকিলে দি দিব তাৰ পিছত আৰ ইউ পাৰসুইং এনি আদাৰ ৰেগুলাৰ কোৰ্স ইন GU অৰ আদাৰ ইউনিভাৰ্সিটি এটো আপোনালোকে ইয়াতে ইয়েস হলে ইয়েস নো থাকিলে নো দিব তাৰ পিছত হ্যাভ ইউ পাৰসুইং কৰ্পোৰেট মাস্টাৰ প্ৰগ্ৰাম ইন এট GU এটো আপোনালোকে ইয়াতে অটোমেটিক নো সিলেক্ট আহিছে সো আপোনালোকে হেতু আপোনালোকে চাই আপোনালোকে ইয়েস কৰিব পাৰে বা নো কৰিব পাৰে ইয়াতে তাৰ পিছত পাব এপ্লিকেন্টছ মোবাইল নাম্বাৰ আপোনালোকে নিজৰ মোবাইল নাম্বাৰটো দি দিব মোবাইল নাম্বাৰটো দিয়াৰ পিছত তলত পাব এপ্লিকেন্টছ ইমেইল আইডি সো আপোনালোকৰ নিজৰ ইমেইল আইডিটো দিব তাৰ পিছত পেৰেন্টছ গাৰ্জেনছ মোবাইল নাম্বাৰ এবিলাক যদি দিব লগা থাকে দিব নিদিলেও নাই তাৰ পিছত ইয়াতে পাব যে ক্লাছ 12th অৰ ইকুইভ্যালেন্ট ৰোল নাম্বাৰ আপোনালোকে ক্লাছ 12 ৰ ৰোল নাম্বাৰটো দিব মই পাৰ্টিকুলাৰছ খিনি ফিল আপ কৰি লও সোনকালে গোটেই পাৰ্টিকুলাৰছ বিলাক দিয়াৰ পিছত আপোনালোকে সাবমিট এণ্ড নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পিছত ইয়াতে লগে আপোনালোকৰ সন্মুখত এখন ইউজাৰ আইডি আৰু পাসওয়ার্ড জেনাৰেট হৈ যাব আপোনালোকে স্ক্ৰিনশ্বট মাৰি ৰাখিব কেতিয়াবা মেছেজ নাহে সো মেছেজ নাহিলে অসুবিধা হয় আৰু এটা কথা মই এতিয়াই কৈ দিছো আৰু এই ইউজাৰ আইডি আৰু পাসওয়ার্ড আপোনালোকে বেলেগ এখন কাগজত বা ডায়েৰীত আপোনালোকে লিখি ৰাখিব কাৰণ যদি এডমিট দিয়ে তেতিয়া বহুতেই দেখা যায় এটো হেৰাই থাকে সো হেকাৰণে আপোনালোকে কি কৰিব এটো কৰবাত লিখি ৰাখিব যাতে আপোনালোকে নেক্সট টাইম যেতিয়া এডমিট কাৰ্ডটো ডাউনলোড কৰিব বা বাকি প্ৰসিডিউৰ বিলাক কৰিব তেতিয়া যাতে আপোনালোকৰ কোনো অসুবিধা নহয় সো তাৰ পিছত ইয়াৰ ক্লিক হিয়াৰ ফৰ নেক্সট ষ্টেপ আপোনালোকে তাতে ক্লিক কৰি দিয়ক
ক্লিক কৰাৰ পিছত ইয়াতে আহিছে ল্যান্ডমাৰ্ক আপোনালোকৰ এড্ৰেছৰ ল্যান্ডমাৰ্ক যেটো হয় হেতু ল্যান্ডমাৰ্কটো দিব তাৰ পিছত ষ্টেটটো সিলেক্ট কৰিব আৰু ডিস্ট্ৰিক্টটো সিলেক্ট কৰি ল'ব তাৰ পিছত আপোনালোকে পাব পিন কোড আপোনালোকৰ এৰিয়া পিন কোডটো দিব তাৰ পিছত city/village যেটো city বা village হয় এটো দিব তাৰ পিছত পোষ্ট অফিস পাব পোষ্ট অফিসটো দিব আপোনালোকে পোষ্ট অফিস দিয়াৰ পিছত তলত পাব পুলিশ ষ্টেচন অফ ইওর এৰিয়া আপোনালোকে পুলিশ ষ্টেচনটো ইয়াতে দিব তাৰ পিছত লোকেল কৰেসপন্ডেন্ট এড্ৰেছ সেম এজ পাৰ্মানেন্ট যদি হয় তেতিয়াহ'লে টিক মাৰ্ক দি দিব হৈ যাব আৰু বাকিখিনি ফিল আপ কৰিব নালাগে হৈ গ'ল এতিয়া আপোনালোকে এইটো সাইডত দেখা পাব সেভ এণ্ড নেক্সট আৰু সেভ এণ্ড নেক্সটত ক্লিক কৰক ক্লিক কৰাৰ পিছত আপোনালোকৰ একাডেমিক ডিটেইলছ খিনি ইয়াতে আপলোড কৰিব দিব প্ৰথমতে আছে ক্লাছ 10 ৰ ইকুইভ্যালেন্ট পাছিং ইয়াৰটো দিব কোনটো বোৰ্ডত ক্লাছ 10 আছিল হেতু সিলেক্ট কৰিব তাৰ পিছত ম্যাক্সিমাম মাৰ্কছৰ কিমান মাৰ্কছৰ এক্সাম হৈছিল তাৰ পিছত আপুনি পাইছিল কিমান হেখিনি দিব মই হেখিনি দি লও তাৰ পিছত এটা পাৰ্সেন্টেজটো অটোমেটিক আহি যাব আপুনি একো কৰিব নালাগে তাৰ পিছত ক্লাছ 12 অৰ ইকুইভ্যালেন্ট ডিটেইলছ ষ্ট্ৰীমটো আপোনালোকে সিলেক্ট কৰিব তাৰ পিছত ইয়াতে পাছিং ইয়াৰটো আপোনালোকে সিলেক্ট কৰিব কিমান চনত পাস কৰিছে তাৰ পিছত বোৰ্ড কোনটো বোৰ্ড আছিল হে বোৰ্ডটো সিলেক্ট কৰিব তাৰ পিছত ইয়াতে পাব যে ম্যাক্সিমাম মাৰ্কছ কিমান আছিল আমাৰ 500 মাৰ্কছৰ হয় যেহেতু 500 দিব মাৰ্কছ অবটেইন কিমান মাৰ্কছ পাইছিলে এই ক্লাছ 12 ৰ বোৰ্ড এক্সামত এক্সেপ্ট 6 সাবজেক্ট যেটো হয় এটো বাদ দি তাৰ পিছত ইয়াতে ডু ইউ হেভ ম্যাথমেটিক্স ইন ক্লাছ 12 ত ম্যাথমেটিক্স আছিল নে নাই হেতু ইয়েস বা নো দিব তাৰ পিছত পাস কৰিছিল নে নাই হেতু দিব দিছে সো হেতু দি দিলো তাৰ পিছত ইয়াতে আহিছে গ্ৰেজুৱেচন মাৰ্কছ ডিটেইলছ গ্ৰেজুৱেচন কোনটো ষ্ট্ৰীমত আছিল মোৰ বিএসসি মেজৰ আছিল সো হেতু সিলেক্ট কৰিছো ইয়াতে পাব সিলেক্ট ইউনিভাৰ্সিটি আপোনালোকে যেটো ইউনিভাৰ্সিটি হয় গাওহাটি মোৰ গাওহাটি ইউনিভাৰ্সিটি আছিল সো মই গাওহাটি ইউনিভাৰ্সিটি সিলেক্ট কৰিছো তাৰ পিছত পাছিং ইয়াৰটো দিব কিমান চনত আপুনি গ্ৰেজুৱেচন পাস কৰিলে তাৰ পিছত ৰেজিষ্ট্ৰেচন নাম্বাৰ অফ GU মই ৰেজিষ্ট্ৰেচন নাম্বাৰটো দি দিলো তাৰ পিছত ৰেজিষ্ট্ৰেচন ইয়াৰটো কিমান আছিল হেতু আপোনালোকে দিব কিমান ইয়াৰৰ ৰেজিষ্ট্ৰেচন মই দি দিছো ৰব দি দিলো তাৰ পিছত ইয়াতে আহিব ৰিজাল্টস এৱাইটেড মোৰ যেটো ৰিজাল্ট অলৰেডি দিছে গতিকে নো দি দিলো তাৰ পিছত ইয়াতে ৰোল নাম্বাৰ দিব দিছে আপোনালোকে ৰোল নাম্বাৰ দিব ৰোল নাম্বাৰ দিলো তাৰ পিছত ইয়াতে ডিগ্ৰী ষ্টেটাস মোৰ পেন্ডিং নে কমপ্লিট মোৰ কমপ্লিট হ'ল সো কমপ্লিটেডত ক্লিক কৰিলো ইয়াৰ পিছত আপোনালোকে পাব গ্ৰেডিং সিস্টেম হয় নে নহয় মোৰ গ্ৰেডিং সিস্টেম হয় গতিকে দি দিলো তাৰ পিছত ইয়াতে CGPA হুদিছে CGPA টো কিমান হেতু আপোনালোকে দিব লাগিব CGPA দিয়াৰ পিছত ইয়াতে সেমিষ্টাৰ/ইয়াৰ কোনটো সিস্টেমত আছিল মোৰ সেমিষ্টাৰ সিস্টেমত আছিল সো হেতু দি দিলো ইয়াতে দিছে সিলেক্ট ইওর মেজৰ সাবজেক্ট আপুনি মেজৰ সাবজেক্ট কি আছিল হেতু দিব তাৰ পিছত ম্যাক্সিমাম মাৰ্কছ ইন মেজৰ সাবজেক্টত কিমান মাৰ্কছৰ এক্সাম হৈছিল হেখিনি আপোনালোকে দিব তাৰ পিছত কিমান মাৰ্কছ আপুনি পালে হেখিনি আপোনালোকে ইয়াতে দিব দিয়াৰ পিছত অটোমেটিক্যালি পাৰ্সেন্টেজটো আহিব আৰু তাৰ পিছত ইয়াতে হুদিছে আপোনাৰ জেনাৰেল সাবজেক্ট কেইটা কি আছিল সো আপুনি সেই জেনাৰেল সাবজেক্ট কেইটা ইয়াতে সিলেকশন কৰিব লাগিব সো জেনাৰেল সাবজেক্ট মোৰ হল ম্যাথমেটিক্স আছিল তাৰ পিছত আছিল ফিজিক্স তাৰ পিছত আছিল ইংলিশ এই চাৰিটা মেজৰ সাবজেক্ট জেনাৰেল সাবজেক্ট ইয়াতে আপুনি সিলেক্ট কৰি ল'ব লাগিব সো মই গোটেইখিনি সিলেক্ট কৰাৰ পিছত ইয়াতে দেখিব ম্যাক্সিমাম মাৰ্কছ ইন জেনাৰেল সাবজেক্টৰ টোটাল কিমান মাৰ্কছৰ এক্সাম হৈছিল আমাৰ 800 হৈছিল 800 তাৰপিছত মাৰ্কছ অবটেইন কিমান পাইছে হেখিনি আপোনালোকে দিব তাৰ পাৰ্সেন্টেজটো অটোমেটিক আহি যাব তাৰ পিছত ইয়াতে ম্যাক্সিমাম মাৰ্কছ ইন ইংলিশ সাবজেক্টত কিমান মাৰ্কৰ এক্সাম হৈছিল হেতু দিব কৈছে ইয়াতে ম্যাক্সিমাম মাৰ্কছ আছিল 100 আৰু কিমান পোৱা গৈছে হেতু ইয়াতে দিব দিছে মই হেতু দি দিলো গ্ৰেড শীটটো চাই আপোনালোকে ইয়াতে দিব দিয়াৰ পিছত আপোনালোকে এড সাবজেক্টত ক্লিক কৰিব এড সাবজেক্টত ক্লিক কৰাৰ পিছত আপোনালোকৰ ইয়াতে সাবজেক্ট বিলাক শো কৰিব চাওক মই কেমিষ্ট্ৰি মেজৰ
ইংলিছ মেথমেটিক্স ফিজিক্স এইকেইটা হ'ল ইলেক্টিভ ছাবজেক্ট আছিলে সেইখিনি হ'ল এটা সাৰ্টিফিকেট কোৰ্স যদি কিবা কৰে পোষ্ট গ্ৰেজুৱেশ্যন মাৰ্কস ডিটেইলছ যদি থাকে বা বাকি কিবা থাকিলে দি দিব তাৰপিছত মই সেভ এণ্ড নেক্সটত ক্লিক কৰিলোঁ সেভ এণ্ড নেক্সটত ক্লিক কৰাৰ পিছত এইবাৰ হ'ল মোৰ ডকুমেণ্টছ আপলোডত আপোনালোকৰ ফটোটো 100 KB তলত হ'ব লাগিব সিগনেচাৰটো 100 KB তলত হ'ব লাগিব তাৰপিছত গ্ৰেজুৱেশ্যন মাৰ্কশ্বিটটো 100 KB তলত 200 KB তলত হ'ব লাগিব তাৰপিছত EWR সাৰ্টিফিকেট 100 KB তলত হ'ব লাগিব এতিয়া মই দেখুৱাই দিছো আপোনালোকে কেনেকৈ আপলোড কৰিব চুজ ফাইলত ক্লিক কৰি প্ৰথমতে আপুনি আপোনাৰ ফোনৰ গ্যালাৰীত যাব ফোনৰ গ্যালাৰীত যোৱাৰ পিছত আপোনালোকৰ ফটোখন আপলোড কৰিব মই ফটোখন আপলোড কৰিলোঁ তাৰপিছত তলত সিগনেচাৰ হেতুত চুজ ফাইলত ক্লিক কৰিব তাৰপিছত আকৌ একেই প্ৰসেছে আপোনালোকে গ্যালাৰীত যাব গ্যালাৰীত গৈ আপোনালোকৰ য'ত সিগনেচাৰটো আছে সিগনেচাৰ সিলেক্ট কৰিব তাৰপিছত পাব গ্ৰেজুৱেশ্যন মাৰ্কশ্বিট আপলোড তাতে গৈ আপোনালোকে মাৰ্কশ্বিটটো সিলেক্ট কৰিব মই মাৰ্কশ্বিটটো ইয়াতে আপলোড দিলোঁ দিয়াৰ পিছত আপোনালোকৰ EWS সাৰ্টিফিকেট মই যেহেতু দিছিলোঁ গতিকে মোৰ ইয়াতে EWS আপলোড কৰিব আহিছে আপোনালোকৰ নাহিব পাৰে যদি আপোনালোকে EWS সিলেক্ট নকৰে সো এইখিনি সিলেক্ট কৰাৰ পিছত আৰু এটা কথা সিলেক্ট কৰাৰ আগতে আপোনালোকে ডকুমেণ্টছৰ সাইজবিলাক মিলাই ল'ব সো এতিয়া মই সেভ এণ্ড নেক্সটত ক্লিক কৰিম সেভ এণ্ড নেক্সটত ক্লিক কৰাৰ পিছত অকণমান সময় ওয়েট কৰিব আৰু অকণমান সময় ওয়েট কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকৈ আহি যাব ইয়াতে সিলেক্ট ডিগ্ৰী আপুনি কোনটো ডিগ্ৰীত এডমিশ্যন ল'ব বিচাৰিছে মই MSc সিলেক্ট কৰিম সিলেক্ট কৰাৰ পিছত আপোনালোকক সুধিছে কোনটো সাবজেক্ট আপুনি সাবজেক্টটো সিলেক্ট কৰিব সাবজেক্টটো সিলেক্ট কৰাৰ পিছত ক'ত এডমিশ্যন ল'ম বুলি আপোনালোকে মনে বিচাৰিছে সো মই GU ডিপাৰ্টমেণ্ট অফ কেমিষ্ট্ৰি সিলেক্ট কৰিলোঁ আৰ্য বিদ্যাপীঠ কলেজ তাৰপিছত বি বৰুৱা কলেজ আৰু হেনৰিক গাৰ্লছ কলেজটো সিলেক্ট কৰিব নোৱাৰি ইয়াতে BN কলেজ এইখিনি সিলেক্ট কৰিলোঁ সিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াতে নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পিছত আপুনি চাওক ইয়াতে লিখিছে যে প্লিজ ৰিড এণ্ড একচেপ্ট ডিক্লেৰেশ্যন বিফৰ সাবমিটিং দ্য ফৰ্ম সো সৰি মোৰ ইয়াতে এইটো চাওক এড কোৰ্সত ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকৈ আহিব আৰু অহাৰ পিছত আপোনালোকে চাওক আই কনফাৰ্ম দ্যাট আই হেভ থৰলি আণ্ডাৰষ্টুড সো ইয়াতে টিক মাৰ্ক দিব লাগিব দিয়াৰ পিছত ইয়াতে আপোনালোকে দেখা পাব যে আপোনাৰ ফিজটো কিমান হৈছে সো মোৰ টোটেল পেয়েবল ফিজ হ'ল 800 এপ্লিকেশ্যন ফিজ 400 আৰু এক্সামিনেশ্যন ফিজ 400 টোটেল 800 ইয়াতে পে কৰিব লাগিব সো মই নেক্সটত ক্লিক কৰিম নেক্সটত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখতে গোটেইখিনি আহি যাব সো আহাৰ পিছত আপোনালোকে এবাৰ ভালকৈ পঢ়ি ল'ব মই এবাৰ ভালকৈ পঢ়ি লওঁ কি ভুল আছে নে নাই পঢ়ি লোৱাৰ পিছত তলত দেখাব নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পিছত আকৌ আপোনাৰ একাডেমিক পাৰ্টিকুলাৰ্ছবিলাক ইয়াতে চাব পাৰিব চাই পেলাই ইয়াতে আপোনাৰ সাবজেক্টবিলাক ক'ত কি আছিলে গোটেইখিনি ভালকৈ চাব আৰু চাই ইয়াতে চাওক কনফাৰ্ম একচেপ্ট ডিক্লেৰেশ্যন তো একচেপ্ট কৰাৰ পিছত তাৰপিছত আপোনালোকে সাবমিট এণ্ড মেক পেমেণ্টত ক্লিক কৰিব সাবমিট এণ্ড মেক পেমেণ্টত ক্লিক কৰাৰ পিছত আপোনালোকে সৰি মোৰ ইয়াতে বেংক ডিটেইলছ আপলোড কৰা নহ'ল সো ইয়াতে মই প্ৰথমতে বেংক ডিটেইলছখিনি দিব লাগিব সো মই সোনকালে বেংক ডিটেইলছখিনি দি ল'ম বেংক ডিটেইলছখিনি দিয়াৰ পিছত আপোনালোকে সেভ এণ্ড নেক্সটত ক্লিক কৰি দিব সেভ এণ্ড নেক্সটত ক্লিক কৰাৰ পিছত ইয়াতে আকৌ মোৰ ফটোখন চুজ কৰিব দিছে সো মই আকৌ ইয়াতে মোৰ ফটোখিনি চুজ কৰি ল'ব লাগিব উপায় নাই ডাবল কিয় বা আহিলে সো মোৰ ইয়াতে মোৰ ফটো সিলেক্ট কৰিম তাৰপিছত আপোনালোকে সিগনেচাৰ আপলোড কৰিব লাগিব আকৌ সিগনেচাৰ একে প্ৰসেছত আপোনালোকে অলপ আগতে দেখিছিলে কেনেকৈ মই আপলোড কৰিছিলোঁ সো সিগনেচাৰটো দিব তাৰপিছত আপোনালোকে গ্ৰেজুৱেশ্যনৰ মাৰ্কশ্বিটটো দিব তাৰপিছত আপোনালোকৰ ইয়াতে আহিব EWS সাৰ্টিফিকেট আপোনালোকে দি সাবমিট এণ্ড নেক্সটত মই ক্লিক কৰি দিলোঁ এইবাৰ চাওক কি আহে সো অকণমান সময় ওয়েট কৰিম যেহেতু ফাইলছখিনি আপলোড হ'ব লাগিব আপলোড হোৱাৰ পিছত ইয়াতে চাওক মোৰ ডাইৰেক্ট গোটেইখিনি আহি গৈছে আৰু ইয়াতে এটা কাম কৰিব লাগিব আপোনালোকে সৰি একো কৰিব নালাগে এইটো জাষ্ট টিক মাৰ্ক দি আপোনালোকে ইয়াতে নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পিছত আকৌ গোটেইখিনি আহিব মই যেহেতু চাইছিলে সো এইবাৰ আৰু চেক নকৰিলোঁ মই ডাইৰেক্টলি ইয়াতে কনফাৰ্মত টিক মাৰ্ক দি মই সাবমিট এণ্ড মেক পেমেণ্টত ক্লিক কৰিম সো মেক পেমেণ্টত ক্লিক কৰাৰ পিছত ইয়াতে চাওক দুই প্ৰকাৰে আপোনালোকে পেমেণ্ট কৰিব পাৰিব এটা HDFC বেংক গেটৱে আৰু হ'ল পেইউ
যিকোনো এটা কৰিব পাৰে সো মই HDFC টো সিলেক্ট কৰি ললো সিলেক্ট কৰি মেক পেমেন্টত ক্লিক কৰাৰ পিছত সক এনেকৈ আহি গৈছে আপোনালোকে যিকোনো এটা প্ৰসেসৰ সহায়ত আপোনালোকে দিব পাৰিব সো মই ইয়াতে কাৰ্ড ইউজ কৰিম আৰু কাৰ্ড ইউজ কৰি মোৰ যিখিনি পেমেন্ট কৰিব লগা আছে সেই পেমেন্ট খিনি মই ইয়াতে কৰিম সো আপোনালোকক মই দেখাই আছো কেনেকৈ কি কৰিব লাগিব কাৰ্ড ডিটেইলছ খিনি দিয়াৰ পিছত আপোনালোকে মেক পেমেন্টত ক্লিক কৰি দিব আৰু মেক পেমেন্টত ক্লিক কৰাৰ পিছত অকনমান সময় ওয়েট কৰিব লাগিব আপোনাৰ OTP আহিব সো OTP হলেকে আপোনালোকে ওয়েট কৰিব মোৰ OTP আহি গল মই ইয়াতে OTP টো বহাই লও OTP দিয়াৰ পিছত আপোনালোকে সাবমিটত ক্লিক কৰিব তো সাবমিটত ক্লিক কৰাৰ পিছত আপোনালোকৰ পেমেন্টটো হৈ যাব সো এনে চাওক মোৰ পেমেন্টটো ফেইল দেখাইছে একো নাই কাৰণ ইয়াতে পেমেন্ট ফেইল দেখায় সো পেমেন্ট ফেইল দেখালেও আপোনালোকে ভয় নহব কাৰণ আপোনাৰ পেমেন্টটো হৈ যাব তাৰ পিছত ক্লিক হিয়াৰ টু কন্টিনিউ ক্লিক কৰিব কন্টিনিউত ক্লিক কৰাৰ পিছত আপোনালোকে আকৌ লগইন কৰিব লগা হ'ব পাৰে আৰু লগইনটো কৰিব আপোনালোকে যে ফাৰ্ষ্টতে যেটো ইউজাৰ আইডি আৰু পাসওয়াৰ্ড পালে সেই ইউজাৰ আইডি পাসওয়াৰ্ড ইউজ কৰি ইয়াতে আপোনালোকে লগইন কৰিব লাগিব মই আপোনালোকক দেখুৱাই দিছো তে লগইন কৰি কি কৰিব লাগিব সো আপোনালোকৰ ইউজাৰ আইডি আৰু পাসওয়াৰ্ড দিয়াৰ পিছত ইয়াতে ক্যাপচা কোডটো দিব কিমান প্লাস কিমান আহিটো দি আপোনালোকে লগইনত ক্লিক কৰিব লগইনত ক্লিক কৰাৰ পিছত আপোনালোকৰ লগইনটো হৈ যাব মই আপোনালোকক দেখুৱাই আছো লগইন হোৱাৰ পিছত এনেকুৱা আহিব আৰু আপোনালোকে ওপৰত দেখা পাব ডাউনলোড ফৰ্মছ আপুনি ডাউনলোড ফৰ্মছত ক্লিক কৰিব ডাউনলোড ফৰ্মছত ক্লিক কৰাৰ পিছত এনেকৈ আহি যাব আৰু ইয়াতে চাওক এপ্লিকেশন ফৰ্ম 1 আৰু ই পেমেন্ট ৰিচিভ এপ্লিকেশন ফিজ সো এপ্লিকেশন ফৰ্ম 1ত ক্লিক কৰিলে আপোনালোকৰ এপ্লিকেশন ফৰ্মটো ডাউনলোড হৈ যাব এনেকৈ তাৰ পিছত লগতে ই পেমেন্ট ৰিচিভ অফ এপ্লিকেশন ফি তাতে ক্লিক কৰিলে আপোনাৰ পেমেন্ট ৰিচিপ্টটো আহি যাব আৰু আপোনাৰ ফাইনালি ফৰ্ম ফিলআপ হৈ গল সো এতিয়া যেতিয়া এন্ট্ৰেন্স এক্সাম আছে সেই এন্ট্ৰেন্স এক্সামৰ দিনা কেৱল আপুনি এডমিট কাৰ্ডটো লৈ এন্ট্ৰেন্স দিব লাগিব গতিকে এআই হল গুৱাহাটী বিশ্ববিদ্যালয়ৰ মাষ্টাৰ ডিগ্ৰী এডমিশনৰ যি এন্ট্ৰেন্স টেষ্ট সেই এন্ট্ৰেন্স টেষ্টত ফৰ্ম ফিলআপ কৰাৰ প্ৰসেস আশা কৰিছো আপোনালোকে ভিডিও চাই ভাল পাইছে যদি ভিডিওটো ভাল পাইছে ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব লগতে মোৰ চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই তেতিয়ালে অনুগ্ৰহ কৰি মোৰ চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিও আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিওবিলাক আপোনালোকে চাব পাৰে ভিডিওটো শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জয় অসম জয় হিন্দ